নমস্কাৰ মই দিগন্ত তো আপোনালোকৰ কাৰণে এইটো এটা ইম্পৰ্টেণ্ট ভিডিঅ' হ'ব পাৰে কিয় মই কৈ আছোঁ তো প্ৰথমতে আপোনালোকেতো মোৰ বাইকখনৰ বিষয়ে জানেই যে মোৰ বাইকখন মাটি আৰু পানী দুয়োটাতে চলিব পাৰে আৰু সেইখন পানীত চলোৱাৰ কাৰণে ইয়াতে দুটা টিউব লগোৱা আছে আৰু এই টিউব দুটাত এয়াৰ ফিল কৰিব লাগে আৰু ইয়াতে এয়াৰ ফিল কৰাৰ কাৰণে এটা মই মেচিন লগাইছোঁ সেই মেচিনটো যিকোনো ধৰণৰ বাইক গাড়ী বাছ ট্ৰাক সকলোবোৰ টায়াৰতে এয়াৰ ফিল কৰিব পাৰে তো আপোনালোকৰ লগতো যদি বাইক গাড়ী ট্ৰাক সেইবোৰ আছে আৰু আপোনালোকে ঘৰতে সেইবোৰত এয়াৰ ফিল কৰাব বিচাৰে তেনেহ'লে আপোনালোকৰ কাৰণে এইটো এটা ইম্পৰ্টেণ্ট ভিডিঅ' হ'ব তো ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকক আৰু লগতে মই আপোনালোকক এইটোও দেখাম যে মোৰ সেই বাইকখনত মই সেই এয়াৰ কম্প্ৰেছৰটো সেই মেচিনটো কেনেকৈ লগাইছোঁ তো বলক আমি এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ এইটোৱে হ'ল সেই বক্সটো এই বক্সটোৰ ভিতৰতে আছে সেই মেচিনটো অৰ্থাৎ টায়াৰ ইনফ্লেটাৰটো তো এইটো আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক তেতিয়াহে আপোনালোকে গম পাব এইটো মই ক'ৰ পৰা কিনিছোঁ আৰু কিমান দাম এইটোৰ আৰু কেনে ধৰণৰ এইটো মেচিন কেনেকৈ কাম কৰে গোটেইখিনি বস্তু আপোনালোকে গম পাব এতিয়া এটা অতি দৰকাৰী এটা মেচিন হয় বুলি মই ভাবোঁ কাৰণ আমাৰ টায়াৰবোৰত কেতিয়াবা নিজে এয়াৰ কমি যায় তো ইয়াৰ সহায়ত আমি ঘৰতেই আমি নিজে এয়াৰ দিব পাৰিম সেই আমাৰ বাইক বা গাড়ীৰ যি টায়াৰ থাকে তো চাওক প্ৰথমতে আমি এইটো খুলিলোঁ খোলাৰ পিছত ইয়াৰ ভিতৰতে আপোনালোকে দেখা পাইছে তো এইটোৱে হ'ল আমাৰ ইয়াতে চাওক আমাৰ এটা ফিউজ দিছে তো নিশ্চয় চাগে ফিউজটো লগাব লাগিব তো প্ৰথমতে আমাৰ মেচিনটো চাওক এইটো হ'ল আমাৰ মেচিনটো আমাৰ ইয়াতে পেকেজিংটো বহুত ধুনীয়াকৈ দিছে কাৰণ অলৰেডি 3টা কভাৰ খুলিলোৱে তো এইটো চাইছে সেইটো আমাৰ মেইন মেচিনটো তো এইটো আমাৰ কেবল হ'ব তো এইটো আমাৰ কেবল আৰু পিছফালে এইটো আছে আমাৰ চাওকে য'ত আমি এয়াৰ এইটো দি এয়াৰ ওলাব আপোনালোকে দেখা পাইছে এইটো আমাৰ টায়াৰত লগাব লাগিব টায়াৰৰ নজেলত তো আৰু কি আছে চাওঁ এইটো আছে ছাৰ আমাৰ চিগাৰেট প্লাগ তো এইটো আমাৰ গাড়ীত বা যিকোনো ঠাইত আমাৰ থাকে তো তাতে আমি দিলে এইটো অন হৈ যাব আপোনালোকে দেখা পাইছে ইয়াতে দুটা ছুইচ এটা ছুইচ অন কৰিবলৈ আৰু এটা লাইট আছে ইয়াতে লাইটৰ ছুইচ আৰু মাজতো হ'ল ডিছপ্লে আৰু তাতে মোডছ আছে কিছুমান তো বহুত হেল্পফুল হ'ব এইটো মেচিন মই এৰাউণ্ড 1000ত পাৰচেছ কৰিছোঁ তো আপোনালোকে যদি এইটো মেচিন ল'ব খোজে তো ডিছক্ৰিপশ্যনত লিংক থাকিব যাই চেক কৰিব পাৰে তো বলক এতিয়া আমি এইটো আমাৰ এম্ফিবিয়াছ বাইকখনত টেষ্ট কৰোঁ তো এইটোৱে মেচিনটো এতিয়া আমি মেচিনটোত বেটাৰীৰ পৰা ইয়াক পাৱাৰ দিম আৰু ইয়াতে আপোনালোকে পাইপডাল দেখা পাইছে এই পাইপডাল আমি এতিয়া চিম্পলি আমাৰ যিটো টিউব আছে টিউবৰ নজলত লগাই দিম তো চিম্পলি আমি টিউবৰ নজলত লগাই দিলোঁ তো এতিয়া আমি ইয়াতে বেটাৰীৰ পৰা পাৱাৰ দিম বেটাৰীৰ পৰা পাৱাৰ দি দিলোঁ আমি তো এতিয়া চাইছে আপোনালোকে ইয়াত ডিছপ্লে লাইটটো জ্বলি গৈছে আৰু ইয়াতে এয়াৰ ফিল হ'ব ধৰিছে তো এইটো আমাৰ বাছ গাড়ীৰ টায়াৰ টিউব হয় তো বাছ গাড়ীৰ টিউবত যদি এয়াৰ ফিল কৰিব পাৰিছে তো নিশ্চয় বাকী কাৰ বাইক চবতে পাৰিব তো এইখিনিয়ে আছিলে তো কেনে লাগিল মোৰ ভিডিঅ'টো কমেণ্ট কৰি জনাব আৰু যদি ভাল লাগে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু মোৰ ফেচবুক পেজটো ফ'ল' কৰি দিব আৰু আপোনালোকে যদি মোৰ বাইকখন এতিয়ালৈকে দেখা নাই তেনেহ'লে ডিছক্ৰিপশ্যনত লিংক থাকিব আপোনালোকে যাই মোৰ বাইকখন চাওক আশা কৰিছোঁ আপোনালোকক বাইকখন ভাল লাগিব তো আজিলৈ ইমানে তো বাই বাই